এজনে আমাৰ একদম ফেমাস মিঠাই খোৱালে ভাইয়া কোন সা মিঠাই ক্যা নাম হে বতাইয়া তো ছেনাপোড়া ইয়ে ছেনাপোড়া হে আর খিরমোহন খিরমোহন রসগোল্লা রসগোল্লা মদন মোহন হ্যাঁ মদন মোহন মিনি সমোসা মিনি সমোসা বহু টেস্টি ফুল বহু টেস্টি ফুল পাঁচ পিস বিশ হ্যাঁ সাগৰ পাৰত এইবিলাক বহি আছে আৰু আমি লৈছোঁ ইয়াত টিহু অপজিটত বাবলি ভয়টো চাওক খেলি আছে বালিতে পানীত নামিলে নামি পেলাই এতিয়া বালিত খেলি আছে আমাৰ এয়া উৰিষ্যাত আহি এয়া সাগৰৰ পাৰত কি নহয় এয়া মালিচো হয় চব এয়া মালিচ দি আছে মালিচ লৈ আছে 10-15 মিনিট কৰিব 100 ৰুপিজ বোলে দিব মালিচ কৰি আছে এয়া সাগৰৰ পাৰত কি কি নহয় এয়া চব হয় সাগৰৰ পাৰত এয়া মালিচ কৰি আছে 10-15 মিনিটৰ কাৰণে দিব বোলে মালিচটো আৰু হেৰি 100 ৰুপিজ আৰু একাপ গৰম গৰম চাহ খাই আছোঁ নদীৰ কাষত চৰি সাগৰৰ কাষত বহি আৰু ভাল লাগে পৰিৱেশটো অৱশ্য মানুহ ভৰি আছে আমি কেমেল চাফাৰী কণ চাহ মিঠাই কিয় নাম হে বতাইয়া তো ছেনাপোড়া ইয়ে ছেনাপোড়া হে আৰু খিৰমোহন রসগোল্লা রসগোল্লা মদন মোহন হ্যাঁ মদন মোহন মিনি সমোসা মিনি সমোসা দেখিলে ये 50 रुपए आएगा ये भी 50 का आएगा ये भी 50 का आएगा हाँ 5 पीस रोना आएगा 50 का ये वाला 50 का ये वाला 100 का এয়া এতিয়া আমি আহি পেলাই পুৰিত এয়া অলপ কেঁকুৰা খাওঁ এয়া কেঁকুৰা ওলাইছে কেঁকুৰা খাবলৈ কেঁকুৰা কেঁকুৰা খাওঁ এইখিনি মাছ ভেৰাইটিজ মাছ আছে দেখিছে সাগৰীয়া মাছ আছে কেঁকুৰা বনাই আছে অৰ্ডাৰ দিছোঁ
मसूदी आसे मसूदी ये तो आसे ये हमारा बड़ा सारे केकुरा खाए आसे और ये किसका नाम क्या था टूना टूना और हम लोगों के लिए ओ सॉरी मैं यहाँ तो हिंदी कर रही हूँ क्या ना अपन लोग कलो हिंदी आगे बोल सकना ये तो टूना मास खागोर पर हमी ये खा बोले लो सो ये तो এতিয়া আকো আমি মাছ নি খাই ভাই খিনি মাছ ভাল লাগিলে কারণে এতিয়া আকো দিলু মিছা মাছ এই যে মিছা মাছ ফ্রাই খাইলো মই বর্তমান ইটা পুরিত আছো যেহেতু ইয়া উত্তর দিব আর এটা পুটি বালিয়া নির্মাণ করিছে তেও যেহেতু আমার লগত আছে কত টাইম লাগা হে 4 ঘন্টা লাগতা হে 4 ঘন্টা সোয়ালি আকো এবার এয়া খোয়াপা উঠি পেলা না টুপনি গল আমি খাই থাকোঁতে আপোনালোকক কৈছিলোঁ নহয় টুপনি গৈছিল বুলি তাৰপিছত তাই এতিয়া খোৱাপা উঠিলে উঠি লৈ পেলাই এতিয়া এই গাড়ীত উঠে ইয়াত এই সৰু সুৰা মেলাও বহি থাকে এনেকে সেয়া ঘূৰি আছে এতিয়া জগন্নাথ মন্দিৰ ওচৰ পাইছোহি আপোনাৰ দেখুৱাই আছো এই জগন্নাথ মন্দিৰ বাহিৰৰ ফালৰ পৰা ইমান সুন্দৰ দেখিছোঁ আমি এতিয়া যাম জগন্নাথ মন্দিৰলৈ দৰ্শন কৰিবৰ কাৰণে